প্ৰথমতে মোৰ বাইকখন এনেকুৱা আছিল, হাণ্ড্ৰেড কে লৈ আপোনালোকক স্বাগতম জনাইছোঁ। মই আজি মই ফাৰ্ম এখন খুলিব লৈছোঁ, তাকে প্ৰথম জে চি বিখন লগাইছোঁ আৰু অলপ জাবৰা চাফ কৰিছোঁ। তাকে কিমান টকা খৰচা হয় জে চি বিত আৰু মোৰ ফাৰ্মখনত কিমান খৰচা হয় তাকে মই দেখুৱাবলৈ আপোনালোকক চেষ্টা কৰিম। মোৰ ভিডিঅ'টো ভাল লাগিলে আপোনালোকে আগলৈকে চাব বুলি মই আশা থাকিম। মোৰ দদে বহুত বছৰৰ আগত এই ধান কুটোৱা ভেটি আছিলে, এইটো মানে মিল আছিলে আমাৰ, মিলৰ সেই পুলটো যে সেইটো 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 উঠাই দিলে বহুত বছৰ মূৰত। মই এইটো কৰিবলৈ সাহস কৰিছোঁ, তাকে আপোনালোকক ভিডিঅ'টো দেখুৱাই আছোঁ। এইজোপা মানুহ লগাব লাগিব, তাকে 3000 মান লাগে কৈছে এইজোপাতে। অঁ মানুহ বেলেগ হতে হেঁতক ন। কিবা থাকক নি বাৰু, নালাগে থাকক, নহয় কলগছ ওলাবতো ন ৰাজি, এই কিজোপা থৈ দিওঁ নেকি, থাকক নহ'লে মোৰ ইমান নাপায় যে সেইফালে হ'ব কৰিব সব আউট হব।
চিলি বাম্পার সেফ চিলি বাম্পার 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 নাকি বাম্পার বাম্পার মানে জেসিবি জেসিবি বলি কয় জেসিবি মানে জেসিবি লিখা আছে যে তিনজন মানুহে বনাইছিলে মানে পান নাখাও নহয় অ লাগি থাকে কিন্তু হেৰি নাই বহুত পুৰণা আছিলে এজোপা পান পানগিলা দেখিয়ে গম পোৱা গৈছে নতুন হৈছিলে এজোপা বস্তুটো এনেকুৱা এইডালে কি কয় এইডালে এইকেইডালে ৰাইট হেণ্ডডালে এইকেইডালত আপোনাৰ আপ ডাউন আছে এইডালত আছে আপোনাৰ ওপৰলৈ আহিব এনেকৈ হয় চাৰিটা কামেই আছে চাৰিডালতে মানে গোটেই কামটো দুই হা দুখন হাতে মেনেজ কৰি থ'ব লগা হয় নে নিয়ে হিডালৰ কাম কৰি থকাৰ আগে আগে মানে হিডালৰ কামটো লগাই দিব লাগিব তেতিয়া মানে কাম কৰিব লাগিব মানুহ লগালেতো কিমান দিন লাগে ঠিক নাই নাই মই সেইকাৰণে জে চি বি কথা চিন্তা কৰিলো মানে সহজ হয় হয় নাই পইচাকেইটকা একেলগতে দিয়া হয় একেলগে দিয়া হয় আৰু মানুহ লগালে এইবোৰ কাট মানে খান্দে মানে বহুত হেৰি হয় সহজ উপায় মই মাটিটো সেই ওচৰতে পুখুৰী এটা আছিলে তাৰে অলপ ইয়াৰে খান্দিছোঁ খান্দি কিনি মাটিডোখৰ তাৰমানে ইয়াতে ফিল আপ কৰিম নহয় এনেকৈ কৰি মাৰি থৈছোঁ এইফালে ইয়াৰ পৰা তেওঁলোকে 90 ফুট আছে দীঘল বহল 24 ফুট কৰিম বুলি ভাবিছোঁ তাকে মাটিটো ইয়াৰ পৰা খনাই কিনি খনাই ইয়াৰ পৰা ঠেলি দিলে মানে অলপ মানে সহজ উপায় এটা বিচাৰিছোঁ আৰু তাকে আপোনালোকে চাই থাকক ভিডিঅ'টো মই আপোনালোকক দেখুৱাই দিওঁ সম্পূৰ্ণ ভিডিঅ'টো দেখুৱাম বাঁহ দি কিমান বাঁহ খৰচ হৈছে কিমান বাঁহ কাটিছে কিমান দৰকাৰ হ'ব
কিন্তু সাইডে বাজুলে পড়ি বর্তমান হেক হৈ গৈছে কমপ্লিট হৈ গল ফিল্ডখন ৰাতিপুৱা জেনেকুৱা হৈছিলে আপোনালোকে ভিডিঅটো আগত দেখিব এতিয়া সব কি ধুনীয়া হৈ গল ক্লিয়াৰ হৈ গল ভিডিঅটো ইমানতে সামৰণি মাৰিছোঁ।